বন্ধুসকল, আমাৰ পৃথিৱীখন অসীম ৰহস্যৰ ভাণ্ডাৰ। ইয়াত বসবাস কৰা মানৱ জাতি তথা অন্য জীৱ জন্তুৰ অলেখ অজানা তথ্য আছে। কিছুমান হয়তো আমি সাধাৰণ জ্ঞানৰ কিতাপত পঢ়িছোঁ বা কিছুমান আমি নজনাকৈ আছোঁ। তেনে কিছুমান আমোদজনক সততে নজনা কথাবোৰ জানোচোন আহক। পৃথিৱীৰ আটাইতকৈ ডাঙৰ পক্ষী হ'ল উটপক্ষী বা চতুৰ্মুখ। ইংৰাজীত যাক অষ্ট্ৰিচ বুলিও কোৱা হয়। এই কথা আমি সকলোৱে জানো, নহয়নে? পিছে এই কথা জানেনে যে উটপক্ষীৰ চকু তাৰ মগজুতকৈও ডাঙৰ হয়? ইয়াৰ চকু 2 ইঞ্চি ডাঙৰ আৰু মোটা হয়। পৃথিৱীৰ আন কোনো জীৱৰে ইমান ডাঙৰ চকু নাথাকে। ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় মাছ হ'ল ডলফিন। আচৰিত কথাটো হ'ল যে এই ডলফিনে 5-8 মিনিট পৰ্যন্ত নিজৰ উশাহ বন্ধ কৰি ৰাখিব পাৰে। আমি সকলোৱে জানো যে পৃথিৱীৰ আটাইতকৈ বেছি আয়ুস থকা জীৱবিধ হৈছে কাঁচ। ই প্ৰায় 200-250 বছৰ জীয়াই থাকে। কিন্তু এই কথা জানোনে যে কাঁচৰ দাঁত নাথাকে? হয়, ঠিকেই শুনিছে। এতিয়াও লক্ষ্য কৰা নাই, নহয় জানো? প্ৰতি বছৰে 23 মে' দিনটো বিশ্ব কাঁচ দিৱস হিচাপে পালন কৰা হয়। জেঠীয়ে টিক টিক কৰি থকাটো আমি শুনিছোঁ, নহয় জানো? আমাৰ ঘৰবোৰ চালে বেৰে বগাই ফুৰা এই জেঠীৰ বিষয়ে এটা নজনা কথা জানোচোন আহক। এজন মানুহৰ হৃদপিণ্ড 1 মিনিটত 72 বাৰ ধপধপায়, অৰ্থাৎ উঠা নমা কৰে। পিছে শুনি আচৰিত হ'ব যে এটা জেঠীৰ হৃদপিণ্ড 1 মিনিটত 1000 বাৰ স্পন্দন হয়। কম্পিউটাৰত টাইপ কৰি থাকোঁতে এটা কথা মন কৰিছেনে যে ইংৰাজীৰ টাইপৰাইটাৰ শব্দটোৰ প্ৰতিটো বৰ্ণ কীবৰ্ডৰ একেটা শাৰীত আছে। তাৰ উপৰিও আন কপিৰাইটেবল শব্দটো ইংৰাজী ভাষাৰ একমাত্ৰ 15টা বৰ্ণৰ শব্দ, য'ত কোনোটো বৰ্ণৰ 2বাৰ পুনৰাবৃত্তি নহয়। সকলোৱে জানো যে সৌৰজগতৰ আটাইতকৈ ডাঙৰ গ্ৰহটো হ'ল বৃহস্পতি। পিছে ই কেৱল ডাঙৰ গ্ৰহেই নহয়, ইয়াৰ ওজনো আটাইতকৈ বেছি। সৌৰজগতৰ প্ৰতিটো গ্ৰহতকৈ বৃহস্পতি গ্ৰহ প্ৰায় 2.5 গুণ অধিক ওজনৰ। এটি আচৰিত কথা কি জানেনে? মাছে কেতিয়াও তাৰ চকু দুটা বন্ধ নকৰে। তাৰ মানে ই কেতিয়াও নুশুৱে নেকি? নিশ্চয় নহয়। মাছে আন জীৱ জন্তুৰ নিচিনাকৈ টোপনি যায়, কিন্তু ই চকু মেলি ৰাখিয়ে টোপনি যাব পাৰে। আপুনি একেটা সময়তে 2টা দিশলৈ চাব পাৰে নেকি? নিশ্চয় নোৱাৰে। পিছে এই কাম কৰিব পাৰে নাইপিয়া সাপে। ই হ'ল একমাত্ৰ জীৱ যি একেটা সময়তে 2টা দিশে দৃষ্টি নিক্ষেপ কৰিব পাৰে। শৰীৰ ভালে ৰাখিবলৈ যেনেদৰে আমি ব্যায়াম কৰোঁ, ঠিক তেনেদৰে মগজুক সক্ৰিয় কৰি ৰাখিবলৈও কচৰতৰ প্ৰয়োজন। তাৰ বাবে খেলা এবিধ খেল হ'ল দবা খেল। এই কথা জানেনে যে দবা খেলৰ উদ্ভৱ আমাৰ ভাৰতবৰ্ষতে হৈছিল? মনোবৈজ্ঞানিকসকলৰ মতে দবা খেলে মগজুৰ বৌদ্ধিক ক্ষমতা বৃদ্ধি কৰাত সহায় কৰে, লগতে কঠিন প্ৰশ্নৰ সমাধান কৰিব পৰা ক্ষমতাও বিকাশ কৰে। আপুনি জানেনে যে এজন স্বাস্থ্যৱান মানুহে বছৰৰ 4টা মাহ টোপনিত কটায়? হয়, ঠিকেই শুনিছে। যিহেতু প্ৰতিদিনে প্ৰায় 8 ঘণ্টাৰ টোপনি যোৱাটো শৰীৰৰ বাবে প্ৰয়োজনীয়, সেই হিচাপত বছৰৰ 4 মাহ আমি টোপনিতে থাকোঁ। তাৰ উপৰিও আন এটা আমোদজনক কথা হ'ল যে মানুহে কেতিয়াও চকু মেলি হাঁচি মাৰিব নোৱাৰে। আজিলৈ ইমানেই। যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব। ধন্যবাদ।